ধাৰাসাৰ বৰষুণত দুৰ্বিষহ মহানগৰ কৃত্ৰিম বানত বিধ্বস্ত মহানগৰীৰ বহু অঞ্চল ভূমিস্খলনেও বিভিন্ন স্থানত নমাইছে বিভীষিকা ভাস্কৰনগৰৰ বাইলেণ্ড 5ৰ 28 হাউচ নাম্বাৰ আৰু সেই হাউচ নাম্বাৰটোতে দেখিবলৈ পোৱা গৈছিল নিশাৰ ভাগত গাৰ্ডৱাল খহি পৰা পৰিলক্ষিত হৈছিল ভূমিস্খলনৰ ঘটনা পৰিলক্ষিত হৈছিল আৰু ভূমিস্খলনৰ ফলত যি গাৰ্ডৱাল খহি পৰিছিল সেই গাৰ্ডৱালখন বাসগৃহৰ ওপৰত পৰিছিল আৰু বাসগৃহৰ ওপৰতেই উভালি পৰিছিল গছকে ধৰি ৱালখন ধাৰাসাৰ বৰষুণৰ ফলত দুৰ্বিষহ হৈ উঠিছে মহানগৰীৰ জীৱন যাত্ৰা কৃত্ৰিম বানে বুঢ়ালে গুৱাহাটীৰ বিস্তীৰ্ণ অঞ্চল বানত বুৰ গ'ল অনিল নগৰ নবীন নগৰ হাতীগাঁও ৰুক্মিণী গাঁও বামুণী মৈদাম আদি অঞ্চল আজি বছৰ ধৰি আপোনালোকক অনিল নগৰ নবীন নগৰৰ কৃত্ৰিম বানৰ যি পৰিস্থিতি এই পৰিস্থিতি দেখুৱাই আহিছোঁ কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে ইয়াৰ স্থায়ী সমাধান ক'ত অনিল নগৰ নবীন নগৰত শোচনীয় অৱস্থা অঞ্চলটোৰ পৰা পাম্পেৰে পানী সিঁচাৰ ব্যৱস্থা কৰিলে প্ৰশাসনে কৃত্ৰিম বানৰ কবলত পৰিল গীতানগৰ থানা বানৰ কবলত পৰি জমৰ যন্ত্ৰণা মহানগৰবাসীৰ পৰহি আমাৰ ইয়াত 3 ফুট মান পানী এই আজি 4 ফুট হ'ল এনেকুৱা অৱস্থাত আপুনি কেনেকৈ থাকিব অমৃত কলহত মাটি ভৰাব দিছে আমি ক'ৰ পৰা মাটি দিম ইয়াত ঠাৱনি নোহোৱা পানী মাটিটো মানে অৱস্থাই নাই সেইকাৰণে কৈছোঁ যে আমাক ড্ৰাইভাৰজন লাগে ৰাতি 2টা বজাৰ পৰা আমাৰ পানী সোমালে ঘৰত ধাৰাসাৰ বৃষ্টিপাতৰ ফলত বিভিন্ন স্থানত খহিল পাহাৰৰ মাটি জুৰুডৰ ভাস্কৰনগৰত সংঘটিত ভূমিস্খলন দেৱাল আৰু মাটি খহি পৰিল এটা বাসগৃহত অৱশ্যে দৈৱক্ৰমে প্ৰাণ ৰক্ষা পৰে পৰিয়ালটোৰ লোকসকলৰ এটা বিছত হ'ল শব্দটো একচুৱেলি মই গম পোৱা নাছিলোঁ মই শব্দহে এটা পাইছোঁ মোৰ ভতিজাজনীয়ে মোক ফোন কৰি জনালে যে বৰ্মা আমাৰ পিছফালে সিহঁতৰ আমলখি এজোপা আছিলে আমাৰ ৱালৰ সেই সমানতে তাই কৈছে যে বৰ্মা মই দৰ্জা খুলিছে আমলখিজোপা পৰি আছে গতিকে তোমালোকৰ সিফালে ৱাল এখন পৰা নিচিনা শব্দ পাইছোঁ উঠি আহাচোন তাৰপিছত মই উঠি আহিলে তাহাঁতো আহিলে আমাৰ ল'ৰাটো উঠি পেলাই আমি চাওঁতে গম পালোঁ যে হয় গোটেই ৱালখন বাগৰি পৰি মোৰ এই পিছফালে 3টা ৰুমৰ বাৰাণ্ডা এখন আছিলে এজবেষ্টাৰ ৰুমৰ 3টা ৰুমে মানে ওপৰত ইটা পৰি পেলাই ভাঙি আছে আৰু তাৰে কাষত আমাৰ মানুহ থাকে কিন্তু মানুহখিনি অপকাৰ একো হোৱা নাই যেনিবা ভাগ্যে বাচিল আৰু বৰষুণৰ ফলত খহিল চিৰিয়াখানাৰ গাৰ্ডৱাল উন্মুক্ত দেৱালেৰে জীৱ জন্তু বাহিৰলৈ ওলাই অহাৰ আশংকাও কৰে স্থানীয় অঞ্চলবাসীয়ে ৱালখন বনাওঁতে বেছি বছৰ হোৱা নাছিলে ৱালখন বনাওঁতে কিবা গাফিলতি কৰিছে ঠিকাদাৰে সেইকাৰণে পৰি গৈছে সিফালৰখনো পৰিছিলে সেইটো খণ্ডটো নতুনকৈ বনালে তো এইফালৰখিনি আকৌ বনোৱাই নাই এইখিনি আগতে ভাঙিয়ে আছে না ঘৰদুৱাৰ কপি গৈছে আমাৰ নিশ্চয় ভয় খাম কাৰণ ইমান এটা ডাঙৰ হেৰি এটা হৈছে ঘটনা ভয় কৰিব লগাতো হেৰিয়ে ডাঙৰ সাপবিলাক ওলাই আহিলে ৰাতি ইয়াতে যথেষ্ট মানুহ যাতায়াত কৰি থাকে ইপিনে কৃত্ৰিম বানৰ ফলত মহানগৰীৰ অধিকাংশ স্থানতেই সৃষ্টি হয় ভয়াৱহ যান-জঁটে এক প্ৰকাৰ স্থবিৰ কৰি তোলে স্বাভাৱিক জীৱন যাত্ৰা মহানগৰীত কৃত্ৰিম বান হ'লেই শিৰোনামলৈ আহে অনিল নগৰ হাতত কলহ লৈ অনিল নগৰত বাসিন্দাৰ ব্যতিক্ৰমী প্ৰতিবাদ অমৃত কলহ কাৰ্যসূচীত ব্যস্ত চৰকাৰক গীতৰ মাধ্যমেৰে প্ৰশ্ন কলহত ভৰাবলৈ মাটি আৰু চৌদিশে এতিয়া পানী কলহত গেলা বানপানী মোৰ মাটি মোৰ দেশ মাটি নাই পানী ভৰাও মাটি শেষ মোৰ মাটি মোৰ শেষ পানী ভৰাও কলহত মাটি শেষ ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ Welcome to the hottest club in town, where the night comes alive and memories are made. Step into a world of luxury and excitement. Our signature cocktails, skillfully prepared by our mixologists, dance the night away to the hottest beats spawned by the DJs. Join the party at Club X Row and make your night legendary. To reserve your spot in the heart of the nightlife scene, call us at 0691334500 or 036124522222.